নমস্কাৰ মিডিয়া টিম ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী পুনৰ মহানগৰ তেজৰ দালাল গ্ৰেপ্তাৰ জিএমচিএইচৰ ব্লাড বেংকৰ টেকনিচিয়ানক গ্ৰেপ্তাৰ কৰা হৈছে দ্বিতীয় টেকনিচিয়ানটোৰ নাম হৈছে প্ৰসন্ন বৈশ্য অধিক দামত ৰোগীক টেষ্ট বিক্ৰী কৰি গ্ৰেপ্তাৰ কৰা হৈছে 650 টকাৰ প্ৰতি ইউনিট টেষ্ট 4,500 টকাত বিক্ৰী পুনৰবাৰ জনাইছো যে পুনৰ মহানগৰত গ্ৰেপ্তাৰ কৰা হৈছে তেজৰ দালাল জিএমচিএইচৰ ব্লাড বেংকৰ টেকনিচিয়ানক গ্ৰেপ্তাৰ দ্বিতীয় টেকনিচিয়ানটোৰ নাম হৈছে প্ৰসন্ন বৈশ্য অধিক দামত ৰোগীক টেষ্ট বিক্ৰী কৰি গ্ৰেপ্তাৰ কৰা হৈছে 650 টকাৰ প্ৰতি ইউনিট টেষ্ট 4,500 টকাত বিক্ৰী পুনৰ মহানগৰ গ্ৰেপ্তাৰ হ'ল তেজৰ দালাল জিএমচিএইচৰ ব্লাড বেংকৰ টেকনিচিয়ানক গ্ৰেপ্তাৰ কৰা হৈছে টেকনিচিয়ানৰ নাম হৈছে প্ৰসন্ন বৈশ্য